मैम आपुनी मिल्स एंड मिल्स लै फोन करिसिले आरो एखन मिल्स एंड ग्रिल्स आपुनी कियो बुझा नाय बारो आपुनी एकटा কথাতে কি লাগি আছে হে এখন টেবুল মই বুক কৰিছিল আপুনি ভালকৈ চেক কৰকছো বা ফোন কৰি আপোনালোকে আলে বুক কৰিছো তাত মৰতে মই বহিম আপুনি ভালকৈ চেক কৰক मैम टेबुल सब बुक আছে একেত আহিছে জাস্ট टेबुल খ মই বুক কৰিছো আপুনি চেক কৰক এতিয়াই চেক কৰক মই বুক কৰিছো কৰক এখন টেবুলে খালি আছে মেম আপুনি যদি শেয়ার করে আৰু কিয় শেয়ার করিম 10টা বার মই বুক কৰিছো আপুনি চেক কৰক এখন টেবুলত মই বহি কৰক কৰক মেম আপুনি আমালৈ ফোন নাই কৰা স্যার আপুনি বহকে যাওক তেও বহিব নৰে মই দেখিছো নহয় তেখেত মোৰকে পিছত আহিছে আপুনি মুখ দিওক এখন টেবুল ঠিক আছে মই বেলেগলে যাম এক্সকিউজ মি হোৱাট ডু মিন মই বেলেগলে যাম আপুনি কি ভাবিছে মই বাহিৰলে যাব নোৱাৰিম বাহিৰলে ময়ো যাব পাৰিম কিন্তু ৰাইট আছে ইয়াত মোৰ মই ফাৰ্ষ্টতে বুক কৰিছোঁ আপুনি টেবুলখন মোক দিয়ক এতিয়াই দিয়ক মই বুক কৰিছোঁ দিয়ক এতিয়াই দিয়ক এইটো হয় মই আগতে আহিছোঁ মই তাতেই বহিম ছাৰ আপুনি অলপ ৱেইট কৰক Excuse me. Yes, ma'am. Take it up, Matty. ঠিক আছে বহু থ্যাংক ইউ ফেস্টিভ সিজন তাতে ওচৰত ভাল হোটেল নাই এক্সকিউজ মি মেম মোৰ কাৰণে এটা চিকেন নুডলছ আৰু আপোনাক কফি একাপ ঠিক আছে থেংক ইউ ফালি দিছোঁ বে প্ৰেজেণ্টেশ্যন এইবাৰ চিঅ'ৰ ডিলটো এবাৰ পাক্কা হ'ব লাগে বুইছ একদম হৈয়ে যাব আৰু এবাৰ মনে মনে ক'ব নোৱাৰে নেকি মানুহ আছে নহয় অ' চৰি চৰি ঠিক আছে গৈ পাই কথা পাতি আছোঁ হা ঠিক আছে একদম চিঅ'ৰ গৈ পাই হেভি পাৰ্টি হা ঠিক আছে দে ঠিক আছে হেল্ল' হেল্ল' বেটা কি কৰিছা অ'কে মই সোনকালে আহি আছোঁ হা বাই হোৱাট আৰ ইউ ডুইং বিহেভ অ' চৰি নিজে কেলে নল্লি নিজে লৈছো চাহ এয়া
আৰু নলুপি। পাৰ্বনাৰ কি কৰ হ'ব বাৰু? তোৰ লাজ লাগিছে যদি উঠি যা। অফিচৰ কাম এটাত আহিছিলোঁ। 5 বছৰ পিছত লগ পাইছোঁ ন। কলেজৰ কাৰোবাক লগ পাওঁ নে? না, সব বিজি নিজৰ লাইফত। তোৰ বঙালীজনী কেনেকুৱা? মুভ অন কৰ আৰু, কিমান একেজনে পিছত লাগি নাথাক। পইচা কুকুৰে ৰক টিম যে তোৰ ব্ৰইলাৰটোৰ নিচিনা হৈছে, তাক লোহা কমকৈ থাকে। পইচা হাজবেণ্ড কিন্তু সি মোৰ, অতকে কথা নকৈ আৰি দিম আকৌ মই। হেল্ল' মেম, অলপমান তোৰ বঙালীজনীৰ কথা ক'লো কাৰণে গাত লাগিছে হয় নাই? তই কি ভাব, তই সেইদিনা অলপ অভাৰটেক কৰা নাছিল নে? মানে তেনেকুৱা কাট মৰা কথা তই আমাক কৈ থাক, ইভেন এতিয়াও কবি চাগে। তই ঠিকেই কৈছ কথা, বিৰাট অভাৰটেক কৰোঁ ন মই কথাবোৰ। বহুত জাজ কৰোঁ মই মানুহক, এইটো অমুক সেইটো তমুক অমুক এনেকুৱা। নাই নাই, মোৰ ইভেন মোৰ এই স্বভাৱটোৰ কাৰণেই যোৱা 1 বছৰ হৈ গ'ল ফাৰ্মখন খোলাৰ, এটা ভাল ডিল ফাৰ্মখনলৈ আনিব পৰা নাই মই। বাদ দে এইবোৰ কথা, ময়োতো ভুল হৈছিলোঁ ন, বাদ দে। কথাবোৰ বহুত বেছিয়ে গাত লগাই লওঁ। তই একজেক্টলি সেইদিনা মোক কি কৈছিলি মই পাহৰি থাকিলোঁ, কিন্তু মই তোক মাতবোল কৰিবলৈ এৰি দিলোঁ। কিন্তু কি জান, এনেকুৱা সৰু সৰু কথাবোৰ ধৰি থাকিলে চাগে আমি সৰু হৈ থাকোঁ। তই মোক বহুবাৰ ফোনো কৰিছিলি, পাছত মোৰ লাজ লগা হ'ল, ময়ো ফোন কৰিবলৈ বাদ দি দিলোঁ। আজিও তই মাতি নিদিয়া হ'লে মই আহি নবহিলোঁ হেঁতেন। আচৰিত মানে মই বুজিছ, ইগো এইটো মোৰ। আমাৰো বহুত দুৰ্যোগ পাৰ হৈ গ'ল, দেউতা ঢুকাল, তোৰ পৰা ফোন এটা আশা কৰিছিলোঁ। তই মোৰ বিয়ালৈ নাহিলি যে, কেলৈ নাহিলি? তেতিয়া মই এবাৰ ভাবিছিলোঁ, কিন্তু তই আকৌ তোৰ সেই দৰ্শনাৰ হতো আহে মোলৈ ফোন কৰিছিলি, তইতো ফোন কৰা নাই। আহিবতো পাৰিলিহেঁতেন তই। হেই, কেনেকৈ যাবি তেনেকৈ, তই মাতিলে বুলি যাব পাৰি নি? ফালতু, তোৰ ছোৱালীজনী ধুনীয়া হৈছে। ফেচবুকত তোৰ সেই লাইক আনলাইক কৰাটো নগ'ল আৰু ন, হা তোৰ তোৰ ফটোতহে কৰোঁ। হ'ব হ'ব, মই লাভ দিয়ে কৰোঁ, ঠিক আছে। বিল মই দিম। দে দে, আকৌ তই চিৰবাস কৰিবি হয়নে নহয়? তই চাগে ভালে পাইছ হয় নাই, হা? লাজ নাইকিয়া। মোক কফি কাপ নিদিলে যে। এ কফি বাদ দে, ঐ শংকৰ টি ষ্টলত চাহ খংগে বল। বই বই বল বল। থ্যাংকস। তইনো হালধীয়া স্কুটাৰখন কেলৈ কিনিলি? ভাল লাগে ন, হালধীয়া ৰং চিলিকি থাকে একদম। ছি ছি, ইমান বেয়া। তই এটা কাম কৰিবি, অহাভাগে তোৰ সেই ব্ৰইলাৰটো লগত লৈ মাৰি দিম দে, অৰকে কথা নকবি, এক মাৰি দিম। অ ভদ্ৰ।